নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ৰাজীৱ শৰ্মাৰ পৃথিৱীৰ অন্যথা ভিডিঅ' লৈ দেখিছে পাঞ্জাৱী চাদ ডিঙিত গামোচা লৈ ক'লৈনো যাম সাধাৰণ কথা আমি অসমীয়া মানুহ ক'লৈ যাম নামঘৰলৈ যাম কিন্তু নামঘৰভাগ আমাৰ ওচৰ পাজৰৰ নহয় অকণমান আঁতৰলৈ যাম কি কট কথা সকলোখিনি জানিবলৈ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব লাগিব যিসকলে ধৈৰ্য তাৰে গোটেই ভিডিঅ'টো চাই তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু যিসকলে নাচায় একদম বিনম্ৰ অনু জনাইছোঁ চাব দেই আৰু যিসকলে চাই পেলাই ছাবস্ক্ৰাইব নকৰে তেওঁলোকক কিন্তু বৰ বেছিকৈ দুখ পাওঁ তেওঁলোকে এনেকুৱা এখন নকৰিব মোৰ লগত ছাবস্ক্ৰাইব কৰিব আৰু আপকে ছাবস্ক্ৰাইব কৰিলে আপক বেছি মৰম কৰি বেছি ভাল লাগিব মোৰ দেৰি নকৰি নামঘৰলৈ যাওঁ কি ক'ত কথা আছে সকলো দেখুৱাবলৈ যত্ন কৰিম আখৰালৈ বুলি ওলাই আহিছোঁ আৰু সৰু কাম এটা আছে আমাৰ নাহাজান তিনিআলিতে থকা ডিপুৰা তাত কামটো কৰি লৈছোঁ বৰষুণ দিছে ল'ৰালৈকে যাওঁ দেখিছে কয় নহয় লৰালৈ বোলে সদায় দেৰি হয় আজিও মই ৰেইনকোটৰ পেণ্টটো বিচাৰি নাপালোঁ তথাপিও অৱশেষত পালোহি পুৰণা কোৰোৱাবাহী সত্ৰ যাৰ লগত বহুতো ঐতিহ্য ইয়াতে জড়িত হৈ আছে য'ত আমি আজি আখৰা কৰিম এয়া আমাৰ গৃহস্থ যোনে ভাওনা ভাগ আগবঢ়াইছে দিব্য নমস্কাৰ তাৰপিছত আমাৰ একেবাৰে প্ৰসিদ্ধ প্ৰসিদ্ধ ভাৱৰীয়া আহিছে দেই ফোনত ব্যস্ত মানে এম এলো ইমান ব্যস্ত নাথাকে বাবু কৃষ্ণ জান এই গোটেইকেইটা আমাৰ পোৱালীবাইন আমাৰ পোৱালীবাইন ফেমাছ তাৰপিছত ইয়াক দেখিলে আমাৰ কিবা সোণময়দালে মনত পৰে সঁচাকৈ সোণমিনদালৈ মনত পৰে পোৱাই নাই বাৰু তোমাক তোমাক দেখিলে আমাৰ দাদা এজন আছে সোণময় দা মানে ভাল আৰু ভাৱৰীয়া ধুনীয়া ভাৱৰীয়া তাৰপিছত কৰ্ণ আছে আৰু ভকতবিন্দ ব্লগিং হৈ আছে তো ভকত বৈষ্ণৱ সকলো সাজু হৈছে আজৰি ৰাজহুৱা শৰাই আছে তো শৰাইৰ পাছতে আখৰা আৰম্ভ হ'ব তো আখৰাৰ কিছু কিছু অংশ দেখাবলৈ আপোনালোকে যত্ন কৰিম আৰু এয়াই হৈছে পুৰণা কুৰুৱাহী সত্ৰৰ মূল বৰ্ণামঘৰ আৰু বৰ্ণামঘৰত আজি সকলো ভকত বৈষ্ণৱ একত্ৰিত হৈছে যিহেতু ৰাজহুৱা শৰাই আছে আৰু কুৰুৱাবাহী বুলি ক'লে কলা সংস্কৃতিৰ ক্ষেত্ৰত একেবাৰে চহকী আৰু ৰাসৰ সময়ত একে উৎসৱমুখত পৰিৱেশৰ সৃষ্টি হয় আপোনালোকে ৰাস চাবলৈ কিন্তু কুৰাবাহিলে আহিব পাৰে আৰু মই যেতিয়া আহি আছিলোঁ এই বৰদামঘৰলৈ তেতিয়া কিন্তু পাঁচ ছবাক নামঘৰ পাৰ হৈ আছিলোঁ যি এটা মোৰ বাবে বৰ ধুনীয়া অভিজ্ঞতা দেখিছে আখৰা কৰিবলৈ লৈছোঁ মোৰ হাতত আনি পেলাই দিছে এই মাইকটো বোলে আজি আখৰা মাইকৰ হাতে কৰিব লাগিব যিহেতু আজি সম্পূৰ্ণ আখৰা কৰাৰ কথা আছে যদিও সময় মানে চাই লওঁ যিমানখিনি যায় আমি সিমান পৰ্যায়ত কৰিব লাগিব যিহেতু সময়ৰ কথা আছে বতৰৰ সকলোখিনি কথা আছে যি কি নহওক আখৰা কৰাই থাকোঁতে মোৰ কিবা এটা খাবলৈ মন গ'ল গৃহস্থই মোক আনি দিলে এইটো এটা মিৰিন্দা মিৰিন্দাটো খাই নচ মোৰ ছাবস্ক্ৰাইবাৰ কেতিয়াবা ভিডিঅ' চাই আছা কেতিয়াবা চোৱা ইনষ্টাগ্ৰামত চোৱা ইনষ্টাত মই প্ৰভাদ দা হয়তো পৰাগ হৈ পেলাই প্ৰকাশ গোটেইখন পৰৰ প মানে প খোপা ইয়াতে আছে গোটেইখিনি পৰ মাজত এটাই ৰ সেইকাৰণে ঠাণ্ডাও দিছে গৰমো দিছে যি কি নহওক ঠাণ্ডা গৰম দুয়োটাই খাই আমি এতিয়া সূত্ৰধাৰ উলিয়াই দিওঁ আহক সেইফালে আমাৰ পৰাগ দেখিছেনে এইটো পৰাগ নমস্কাৰ সি মোক মাতি আনে আৰু মাতি পেলাই সেই কাহিনী সময়ত উপস্থিত নাথাকে সাতটা বুলি ক'লে সি চাৰে সাতটা আহি পায় এইটো আমাৰ পোৱালি বাইন মাত চাত ভাগি এটা অৱস্থা নাই সেইফালে ছাৰ বিৰতি দিছে এতিয়া চব চাহ সৎব্যস্ত দিছেনে এইফালে মই দেখাই দিছোঁ দেই এইফালে কৃষ্ণ কৃষ্ণৰ লগত সকনে দেখিছেনে মিল এয়া কি বুলি কয় যে বৰ ধুনীয়া দে কুৰুক্ষেত্ৰ বৰ ডাইলগ এটা আছে নহয় এওঁৰ লগত কি বুলি ক'ব নোৱাৰি কিবা সত্ৰতা কৰিব নোৱাৰি ন এজনেই আছে যি পৃথিৱীত শত্ৰুতা কৰিব নোৱাৰি এইফালে ধৃতৰাষ্ট্ৰ গৈ আছোঁ আপোনাৰ ওচৰলৈ ৰ'ব এইফালে সহদে হয়নে গৈ আছোঁ ৰ'ব ইয়াৰ বোলে মাতটো ভাগিলে কেলৈ ভাগিলে কয় দে কাহিনীটোক এই কণ আকৌ তাৰ বোলে আগফালে আগফালে দৰ্জাটো মোৰ লোৱা পাছফালে দৰ্জাটো মোৰ লোৱা মাজতে কি কি চিঞৰিলি বৌ বৌ নেকে তাৰ মাত ভাগি গ'ল এবাৰ বৌ বুলি চিঞৰি দিয়ে ই কৈছে বাৰু দে মই দেখাইছোঁ মানে অসমৰ বিখ্যাত বাঁহীবাদকে পৰা গীতে পৰাকে বজাব যাৰ বাঁহীৰ মানে ধ্বনিত ষোল্লশ গোপী নহয় প্ৰায় বত্ৰিছশ গোপী মোহিত হৈছিলে সময় এতিয়া প্ৰসাদ কৰাৰ কোনে কোনে প্ৰসাদৰ পৰা বহুত দিন আঁতৰি আছে তেওঁলোকক দেখুৱাই দিছোঁ মানে এনেকৈ অনলাইনত খাই লওঁ আৰু খাই লৈছোঁ তাৰপিছত আৰু গৃহস্থ কি কিনো খুৱায় সকলো দেখুৱাইছোঁ মোৰ লগতে এইটো খোল বজাই আছিলে মোক এৰি থৈ পেলাই খাবলৈ আহি গ'ল বঢ়িয়া বঢ়িয়া মোৰ জেগা আহি ফালে আছে যাওঁ সকলোখিনি হৈ যোৱাৰ পাছত পেট পূজা কৰিবলৈ আপোনালোকে নাপাহৰিব সেইকাৰণে মই বৰপ্ৰসাত ধৰিলোঁ আৰু দুই এজন আছে বুলি মোৰ লগত কথা পাতে ব'লক চ' এতিয়া আমাৰ খোৱা বোৱা হৈ গ'ল আখৰা সেই ঘৰলৈ যাব লাগে আৰু আপোনালোকে ভাওনা চাবলৈ আহিব পাৰিব এতিয়া আমাৰ মানে দীৰ্ট ৰাষ্ট্ৰে দিব কিমান তাৰিখে ভাওনা ক'ত থ'ব কৰি থাকিব আহিনৰ সকলো আহিব আহিব সাত তাৰিখ হয় আৰু সকলোৰে লগত ধন্যবাদ থাকিল ৰাতি ন বজাৰ পৰা ন বজাৰ পৰা আমাৰ ভাওনা আৰম্ভত হ'ব কৈ দিয়ক পুৰুৱাবাহী সত্ৰ পুৰণা ওলোৱা আচ্ছা পুৰণা সত্ৰ বুলি ক'ব লাগিব পুৰণা সত্ৰ হয় নহয় ত' আপোনালোক আহিব সকলোৱে ভাওনা চাব আৰু গোকাহাটী আৰু পুৰুৱাহীবাসীৰ কাৰণে যথেষ্ট ভাল পাব ওচৰতে যিহেতু সকলোৱে আহক সদল বলে ওলাই আহক চাই আমাক আশীৰ্বাদ দিয়ক ধন্যবাদ ধন্যবাদ ভিডিঅ'টো মই আৰম্ভ কৰিব বিচাৰিছোঁ যাব লাগে বৰষুণ দিলে নহ'লে তাতে ফচি যাম যিসকলে ফেচবুকত চাই ফ'ল' কৰিব আৰু ইউটিউবত চালে ধন্যবাদ বাই বাই